সিডলিয়ে টোপনি খৰিছে প্ৰমোদ বৰৰ চন্দন ব্ৰহ্মৰ নিৰ্লিপ্ততাত গভীৰ ৰহস্য সিডলিৰ পৰাই উৎকণৰ সপোন হাগ্ৰামা মহিলাৰে সিডলিক লৈ বিটিআৰত ব্যাপক উৎকণ্ঠা বিটিআৰ আৰু দিছপুৰত শাসনৰ গাদীত থকা ইউ পি পি এলৰ বাবে প্ৰবল প্ৰত্যাহ্বান হৈ পৰিছে সিডলিৰ উপ নিৰ্বাচন কবলৈ গ'লে বিটিআৰৰ মুৰব্বী তথা ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োৰ বাবে মান সন্মানৰ প্ৰশ্ন হৈ পৰিছে এইবাৰৰ উপ নিৰ্বাচন সাধাৰণতে উপ নিৰ্বাচনত শাসক পক্ষই এখোজ আগবাঢ়ি থাকে যদিও এইবাৰ সিডলিত সমীকৰণ সহজ হৈ থকা নাই ইউ পি পি এলৰ বাবে 2024ৰ লোকসভা নিৰ্বাচনতে তাৰ উমান পোৱা গৈছিল লোকসভা নিৰ্বাচনত সিডলিত বি পি এফ আৰু ইউ পি পি এল দুয়োটা দলৰ মাজত হৈছিল কঠিন প্ৰতিদ্বন্দ্বিতা প্ৰায় সমান ভোট লাভ কৰিছিল দুয়োটা দলে কিন্তু এইবাৰ পৰিস্থিতি সহজ হৈ থকা নাই বিশেষকৈ ইউ পি পি এলৰ পৰা টিকট বঞ্চিত চন্দন ব্ৰহ্মৰ নিৰ্লিপ্ততাই প্ৰমোদ বড়োৰ দুশ্চিন্তা দুগুণে বঢ়াই তুলিছে উপ নিৰ্বাচনৰ অংক আগত ৰাখিয়েই বি পি এফ এৰি ইউ পি পি এলত যোগদান কৰিছিল প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্মই তিনিবাৰকৈ সিডলি সমষ্টিক প্ৰতিনিধিত্ব কৰা চন্দন ব্ৰহ্মৰ প্ৰাৰ্থিত্বৰ প্ৰতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো আছিল সেউজ সংকেত আনকি বিজয়ী হ'লে চন্দন ব্ৰহ্মই মন্ত্ৰিত্ব লাভ কৰিব বুলিও চৰ্চা চলিছিল সেয়াই সংকট হৈ পৰিল চন্দন ব্ৰহ্মৰ বাবে বি পি এফৰ পৰা অহা চন্দন ব্ৰহ্ম কম দিনৰ ভিতৰতে শক্তিশালী হৈ উঠাৰ ভয়ত তেওঁৰ বিৰুদ্ধে ইউ পি পি এলৰ মজিয়াৰ পৰাই আৰম্ভ হ'ল বিদ্ৰোহ যাৰ বাবে ইউ পি পি এলে শেষ মুহূৰ্তত 2020ৰ এম চি এলৰ নিৰ্বাচনত পৰাজিত হোৱা নিৰ্মল ব্ৰহ্মকে প্ৰাৰ্থিত্ব দিবলৈ বাধ্য হ'ল ইফালে বি পি এফৰ প্ৰাৰ্থী শুদ্ধ বসুমতাৰীৰ ৰাজনৈতিক কোনো অভিজ্ঞতা নাই যদিও উচ্চ পদস্থ বেংক বিষয়া হিচাপে তেওঁৰ ভাৱমূৰ্তিত কোনো কালিমাও নাই তাকেই সাৰথি কৰি নিৰ্বাচনত নামি পৰিছে হাগ্ৰামা মহিলাৰী দল সিডলিৰ উপ নিৰ্বাচনকেই সমাগত বি টি আৰৰ নিৰ্বাচনত বি পি এফৰ উত্থানৰ টাৰ্ণিং পইণ্ট হিচাপে প্ৰতিষ্ঠা কৰিবলৈ উঠি পৰি লাগিছে হাগ্ৰামা মহিলাৰী সিডলিৰ জনবিন্যাস অনুসৰি সমষ্টিটোত আছে প্ৰায় 1,15,000 বড়ো ভোটাৰ প্ৰায় 40,000 সংখ্যালঘু ভোটাৰ প্ৰায় 20,000 কোচ ৰাজবংশী ভোটাৰ প্ৰায় 12,000 নেপালী ভোটাৰ প্ৰায় 8,000 চাওতাল আদিবাসী ভোটাৰ বিগত লোকসভা নিৰ্বাচনত সিডলিত ইউ পি পি এল আৰু বি পি এফে প্ৰায় সমান সংখ্যক ভোট লাভ কৰিছিল কংগ্ৰেছ আছিল তৃতীয় স্থানত এইবাৰ যদি কংগ্ৰেছে বিশেষ প্ৰভাৱ পেলাবলৈ সক্ষম নহয় তেনেহ'লে মূল যুঁজখন বি পি এফ আৰু ইউ পি পি এলৰ মাজতে সীমাবদ্ধ হৈ থাকিব এনে প্ৰেক্ষাপটত ইউ পি পি এলৰ বাবে এই উপ নিৰ্বাচন মুঠেও সহজ হৈ থকা নাই পৰ্যবেক্ষকসকলে সিডলিত এইবাৰ অঘটনৰ আশংকাও প্ৰকাশ কৰিছে যাৰ বাবে বি টি আৰৰ নিৰ্বাচনৰ পূৰ্বে প্ৰমোদ বড়োৰ বাবে গভীৰ প্ৰত্যাহ্বানৰ বিষয় হৈ পৰিছে সিডলিৰ উপ নিৰ্বাচন নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট